হেল্ল' এভৰি ওৱান ৱেলকাম টু লাৰ্ণিং ইতিয়াছমিন আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ টুৱেলভৰ বায়'লজিৰ চেপ্তাৰ টেন মানৱ কল্যাণত অনুজীৱ আজি আমি ইয়াৰলি কুৱেশ্যন পেপাৰ ছ'লভ কৰিম টু থাউজেণ্ড এইটিন টু থাউজেণ্ড নাইনটিন আৰু টু থাউজেণ্ড টুৱেণ্টি ছ' আজিৰ প্ৰথমটো কুৱেশ্যন হৈছে কুৱেশ্যন নাম্বাৰ ওৱান ইথানল প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰা অনুজীৱবিধৰ বৈজ্ঞানিক নাম লিখা ইথানল যিটো আছে সেইটো এটা অনুজীৱে প্ৰস্তুত কৰে আৰু সেই অনুজীৱটোৰ নাম লিখিব দিছে টু থাউজেণ্ড এইটিনত আহিছে ছ' এনচাৰ হৈছে চেকাৰমাইচি চেৰিভিচি ছেকাৰচি চেৰিভিচি নামৰ অনুজীৱবিধে ইথানল প্ৰস্তুত কৰে কুৱেশ্যন নাম্বাৰ টু জৈৱ ৰাসায়নিক অক্সিজেন চাহিদাৰ ওপৰত এটি চমু টকা লিখা টু থাউজেণ্ড এইটিনত আহিছে জৈৱ ৰাসায়নিক অক্সিজেন চাহিদা মানে হৈছে বি অ' ডি বায়'লজিকেল অক্সিজেন ডিমাণ্ড কি হয় তাৰ বিষয়ে অকণমান এক্সপ্লেইন কৰিব দিছে চ' এনচাৰ হৈছে পুতিজলত থকা জৈৱিক পদাৰ্থৰ পচন কটাবলৈ প্ৰয়োজন হোৱা অনুজীৱবোৰৰ প্ৰয়োজন হোৱা অক্সিজেনৰ পৰিমাণক জৈৱ ৰাসায়নিক অক্সিজেন চাহিদা বুলি কোৱা হয় এইটো প্ৰয়োজন হোৱা কাটি দিয়া দুটা প্ৰয়োজন হোৱা নহয় এইখিনি প্ৰয়োজন হোৱা নালাগে চব পুতিজলত থকা জৈৱিক পদাৰ্থৰ পচন কটাবলৈ অনুজীৱবোৰৰ প্ৰয়োজন হোৱা অক্সিজেনৰ পৰিমাণক জৈৱ ৰাসায়নিক অক্সিজেন চাহিদা বুলি কোৱা হয় যেতিয়া পুতি জল তাৰমানে লেতেৰা পানীসমূহক ট্ৰিটমেণ্ট কৰোৱা হয় লেতেৰা পানীসমূহক ট্ৰিটমেণ্ট কৰাওঁতে যিবোৰ অনুজীৱ ব্যৱহাৰ কৰা হয় সেই অনুজীপসমূহক যিমান অক্সিজেনৰ প্ৰয়োজন হয় প্ৰক্ৰিয়াটো কৰি থাকোঁতে সেই অক্সিজেনৰ পৰিমাণক বি অ' ডি বায়'লজিকেল অক্সিজেন ডিমাণ্ড বুলি কোৱা হয় নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থ্ৰী কুৱেশ্যন নম্বৰ থ্ৰী কৈছে প্ৰতিজৈৱিক পদাৰ্থসমূহ কি প্ৰতিজৈৱিক পদাৰ্থ প্ৰস্তুত কৰা দুবিধ অনুজীৱন নাম লিখা টু থাউজেণ্ড এইটিনত আহিছে প্ৰতিজৈৱিক মানে হৈছে কি এণ্টিবায়টিক এণ্টিবায়টিকসমূহ কি হয় আৰু দুটা অনুজীৱন নাম লিখা যাৰ পৰা এণ্টিবায়টিক প্ৰস্তুত কৰিব পাৰি ছ' টু থাউজেণ্ড এইটিনত অহা কুৱেশ্যন হয় এনচাৰ হৈছে কিছুমান অণুজীৱই সৃষ্টি কৰা ৰাসায়নিক দ্ৰব্যই ক্ষতিকাৰক অণুজীৱক ধ্বংস কৰে আৰু এই ৰাসায়নিক দ্ৰব্যবোৰক প্ৰতিজৈৱিক বুলি কোৱা হয় যিবোৰ প্ৰতিজৈৱিক আছে প্ৰতিজৈৱিকসমূহ অণুজীৱৰ পৰা প্ৰস্তুত কৰা ৰাসায়নিক পদাৰ্থ হয় অণুজীৱৰ পৰা প্ৰস্তুত কৰা হয় আৰু এইবোৰে আকৌ অণুজীৱকে ধ্বংস কৰে তাক প্ৰতিজৈৱিক বুলি কোৱা হয় প্ৰতিচ্ছবি পদাৰ্থ প্ৰস্তুত কৰা দুবিধ অণুজীৱৰ নাম হ'ল নাম্বাৰ ওৱান পেনিছিলিয়াম আৰু নাম্বাৰ টু চিফাল স্পৰিয়াম পেনিছিলিয়াম আৰু চিফাল চিফাল স্পৰিয়াম হৈছে দুবিধ এনেকুৱা অনুজীৱ যাৰ দ্বাৰা প্ৰতিজৈৱিক প্ৰস্তুত কৰিব পাৰি আৰু আমি জানো যে পেনিছিলিন হৈছে পেনিছিলিয়াম হৈছে প্ৰথমটো অনুজীৱ যাৰ পৰা পেনিছিলিন নামৰ প্ৰতিজৈৱিকটো প্ৰস্তুত কৰা হৈছিল নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ কুৱেশ্যন নম্বৰ ফ'ৰ কৈছে এক কক্ষী প্ৰটিন কি প্র এক প্রোটিন প্রস্তুত করব ব্যবহার করা দুবিধ অনুজীব নাম লিখা টু থাউজেন্ড এইটিন আর টুয়েন্টি টুয়েটিত প্রোটিন মানে সিঙ্গেল সেল প্রোটিন যাক শর্ট ফর্মত এস পি বলেও কয় হয় কত কোয়েশন আহিব পাৰে যে এস সি পি কি হয় সো এই মনত ৰাখিবা সিঙ্গল। চেল প্ৰটিন এছ চি পি চ' এক কষী প্ৰটিন কি হয় আৰু ইয়াক প্ৰস্তুত কৰা দুটাই অণুজীৱৰ নাম লিখিব দিছে অণুজীৱৰ পৰা প্ৰস্তুত কৰা এবিধ প্ৰটিন হ'ল এক কষী প্ৰ'টিন এক কষী প্ৰটিন যিটো আছে ইয়াক প্ৰটিনৰ অল্টাৰনেট হিচাপে ইউজ কৰা হয় তাৰমানে যদি প্ৰটিনৰ যদি ক'ৰবাত স্কাৰচিটি আছে কম আছে তেনেক্ষেত্ৰত এক কক্ষী প্ৰটিনক এক কক্ষী ছিংগেল চেল প্ৰটিন আমি তাৰ পৰিৱৰ্তে ইউজ কৰিব পাৰোঁ এক কক্ষী প্ৰটিন প্ৰস্তুত কৰা দুবিধ অনুচ হ'ল ইষ্ট ভেঁকুৰ ইষ্ট ভেঁকুৰৰ পৰা এক কক্ষী প্ৰটিন প্ৰস্তুত কৰিব পাৰি বেক্টেৰিয়াৰ পৰা এক কক্ষী প্ৰটিন প্ৰস্তুত কৰিব পাৰি কুৱেশ্যন নম্বৰ ফাইভ কুৱেশ্যন নম্বৰ ফাইভ কৈছে জৈৱ গেছ উৎপাদনত অণুজীৱৰ ভূমিকা সম্পৰ্কে এটি টকা লিখা টু থাউজেণ্ড এইটিনত আহিছে জৈৱ গেছ উৎপাদন কৰোঁতে অণুজীৱে কি ভূমিকা পালন কৰে সেই বিষয়ে লিখিব লাগে এন্সাৰ হৈছে জৈৱ গেছ কিছুমান অণুজীৱৰ ক্ৰিয়াকলাপৰ ফলত সৃষ্টি হয় কিছুমান অণুজীৱে ক্ৰিয়াকলাপ কৰি পেলাই জৈৱ গেছ উৎপন্ন কৰে অণুজীৱবিলাকে সিহঁতৰ বৃদ্ধি আৰু বিপাকীয় কাৰ্যত বিভিন্ন প্ৰকাৰৰ গেছ অন্তিম পদাৰ্থ হিচাপে উৎপন্ন কৰে যেতিয়া অণুজীৱবোৰৰ গ্ৰ'থ ফেজ চলি থাকে অণুজীৱবোৰ ডাঙৰ হ'বলৈ ধৰে সেইটো সময়ত অণুজীৱৰে বিভিন্ন ধৰণৰ গেছ সিহঁতৰ দেহত যিবোৰ কাৰ্য চলি থাকে সিহঁতৰ ৰেচপেৰেশ্যন ডাইজেচন সেইবোৰ বিপাকীয় কাৰ্যসমূহত সিহঁতে বিভিন্ন ধৰণৰ গেছ এৰি দিয়ে উৎপন্ন হোৱা গেছবোৰৰ প্ৰকাৰ অনুজীৱৰ প্ৰকাৰ আৰু সিহঁতে ব্যৱহাৰ কৰা কাৰ্য দ্ৰব্যৰ ওপৰত নিৰ্ভৰ কৰে যিবোৰ গেছ উৎপন্ন হয় যিবোৰ গেছ আমি পাওঁ সেইবোৰ গেছ নিৰ্ভৰ কৰে যে সেই অণুজীৱটোৱে কেনেকুৱা ধৰণৰ খাদ্য খাইছিল কেনেকুৱা ধৰণৰ বস্তু ব্যৱহাৰ কৰিছিল কেনেকুৱা ধৰণৰ কাৰ্যদ্ৰব্য ব্যৱহাৰ কৰিছিল তাৰ ওপৰত নিৰ্ভৰ কৰি গেছসমূহ ওলায় কিছুমান বেক্টেৰিয়াই চেলুলছ দ্ৰব্যৰ ওপৰত ক্ৰিয়া কৰি হাইড্ৰজেন আৰু মিথেন গেছ উৎপন্ন কৰে চ' এনেকুৱা কিছুমান বেক্টেৰিয়া আছে যিবোৰ বেক্টেৰিয়াই চেলুলছৰ ওপৰত গ গৰু ছাগলীৰ যিবোৰ চেলুলছ থাকে সেই চেলুলছ দ্ৰব্যৰ ওপৰত ক্ৰিয়া কৰে ক্ৰিয়া কৰি পেলাই হাইড্ৰজেন মিথেন গেছ উৎপন্ন কৰে তাৰমানে গৰু ছাগলীৰ চেলুলছ মানে কি গোবৰ গোবৰৰ ওপৰত অনুজীৱই ক্ৰিয়া কৰি পেলাই মিথেন হাইড্ৰজেন গেছ এইবোৰ ওলায় আৰু মিথেন হাইড্ৰজেন গেছ সেইবোৰক গোবৰ গেছ হিচাপে ব্যৱহাৰ কৰিব পাৰি জৈৱ গেছ প্লান্তত গোবৰ পুতি জল আদিত বেক্টেৰিয়াই ক্ৰিয়া কৰি জৈৱ গেছ উৎপন্ন কৰে চ' জৈৱ গেছ প্লাণ্ট বায়'গেছ প্লাণ্ট যিবোৰ আছে য'ত গোবৰ প্লাছ পানী দিয়া হয় বা কেতিয়াবা পুতি জল দিয়া হয় লেতেৰা বস্তু দি পেলাই তাতে বেক্টেৰিয়া সবাদ বেক্টেৰিয়া সবাত বেক্টেৰিয়া এৰি দিয়া হয় তেতিয়া বেক্টেৰিয়াসমূহে ইয়াৰ ওপৰত ক্ৰিয়া কৰে ক্ৰিয়া কৰি পেলাই জৈৱ গেছ বা গোবৰ গেছ উৎপন্ন কৰে যাক গাঁওসমূহক ৰন্ধা বঢ়া কাৰ্যত বৈদ্যুতিক শক্তি হিচাপে ব্যৱহাৰ কৰিব পৰা যায় তাৰপিছত নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নাম্বাৰ ছিক্স গাখীৰক দৈলৈ ৰূপান্তৰ কৰা অনুজীৱন নাম লিখা গাখীৰক দৈলৈ ৰূপান্তৰ কৰা অনুজীৱন নাম লিখিব দিছে টুৱেণ্টি টুৱেণ্টিত আহিছে আমি সকলোৱে জানো লেক্ট' বেচিলাছ বা লেক্ট্ৰিক এচিড বেচিলাছ এইবোৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আছে ফুল ফৰ্ম লিখিব লগা কুৱেশ্যন কিছুমান ইয়াতে আছে কুৱেশ্যন নম্বৰ ছেভেন টি পি এৰ সম্পূৰ্ণ নাম কি টি পি এৰ সম্পূৰ্ণ নাম হৈছে টিছু প্লাজমৰ প্লাজমিনজেন এক্টিভেটৰ টি টিছু পিট প্লাজমিন আৰু এট এক্টিভেটৰ টিচু প্লাজমিনজেন এক্টিভেটৰ তাৰপিছত কোয়েশেন নম্বর এইট প্ৰতিজৈৱিক শব্দটো কোনে প্রথমতে আগবঢ়াইছিল প্ৰতিজৈৱিক শব্দটো প্রথমতে আগবঢ়াইছিল এস এ ৱাক্সমেন এস এ ৱাক্সমেনে প্ৰতিজৈৱিক শব্দটো প্ৰথমে আগবঢ়াইছিল কোয়েশেন নাম্বার নাইন মানুহে খাদ্য হিসাবে ব্যবহার করা নীল হেউজ শেধর নাম লিখা মানুহে খাদ্য হিসাবে এবিধ শেলাই ব্যবহার করে সেই শেলাইবিধর নাম হয়েছে স্পাইরুলা সো টু থাউজেন্ড ফোর একটা কোয়েশন রয়ে গেছিল জৈব গ্যাস উৎপাদনকারী সজুলির বিভিন্ন চিহ্নিত করে এটি চিত্র অঙ্কন করা সঁজুলি বিভিন্ন ধৰণৰ সঁজুলি যে ব্যৱহাৰ কৰা হয় জৈৱ গেছ উৎপ জৈৱ গেছ উৎপাদন কৰিবলৈ তাৰ এটা সুজুলি তাৰমানে কেনেকুৱা ধৰণৰ সঁজুলি ব্যৱহাৰ কৰি পেলাই উৎপাদন কৰা হয় তাৰ এটা চিত্ৰ আঁকিব দিছে টু থাউজেণ্ড ফৰ্টিনত আহিছে চ' চিত্ৰবোৰ তোমালোকে বুকৰ পৰা ভালদৰে আঁকি ল'ব পাৰা তথাপি মই ইয়াতে আঁকি দিছোঁ চ' এইটো হৈছে এটা জৈৱ গেছ উৎপাদনকাৰী সঁজুলি ইয়াতে চোৱা এটা ডাঙৰ টেংক আছে ইয়াতে ডাঙৰ টেংক আছে য'ত বস্তুবোৰৰ পচন হয় ফাৰ্ষ্টৰ পৰা ষ্টাৰ্ট কৰোঁ ইয়াতে চোৱা এটা সৰু টেংক আছে য'ত গোবৰ পানী পুতি জল যিকোনো বস্তু ইয়াতে দিয়া হয় দিয়াৰ পিছত সেই বস্তুবোৰ এই ডাঙৰ টেংকত আহে ডাঙৰ টেংকটো হৈছে পাচক ইয়াতে বস্তুবোৰৰ পচন ঘটে ইয়াতে অণুজীৱবোৰ থাকে অনুুজীৱবোৰে বস্তুবোৰৰ পাচন ঘটায় পাচন ঘটোৱাৰ পিছত সেই অনুজীৱসমূহে কিছুমান গেছ এৰি দিয়ে যেনেকুৱা মিথেইন কাৰ্বন ডাই অক্সাইড সেই মিথেন কাৰ্বন ডাই অক্সাইড গেছসমূহ ইয়াতে জমা হয় গেছ জমা হোৱা পাত্ৰ হয় এইটো তাৰপিছত গেছসমূহ এইটো নলীৰ সহায়ত বাহিৰলৈকে ওলাই যায় ছ' এইটো হৈছে এটা জৈৱ গেছ উৎপাদনকাৰী সঁজুলি আজি ভিডিঅ'ত ইমানখিনিয়ে ভিডিঅ' ভাল লাগিলে লাইক কৰিবা ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ